সকলোলৈকে নমস্কাৰ জনাইছো আৰু মোৰ YouTube চেনেল শান্তমণি বুৰা কোৰিয়োগ্ৰাফীলৈ সকলোকে স্বাগতম জনাইছো আৰু ভাবিছো নতুন নতুন ব্লগ আপোনালোকৰ মাজলৈ দিবলৈ চেষ্টা কৰিম সো আৰম্ভ কৰিছো আজি প্ৰথম নতুন ব্লগটোৱে মোৰ কোন লৰা আছিল আমাৰ ঘৰৰে তাৰপিছত এয়া দোকানলৈ মই যাত্ৰা আৰম্ভ কৰিছো দোকানলৈ প্ৰথম যাম তাৰপিছত আজি এটা বিশেষ কামত মই মৰিয়নলৈ যাব লাগিব এনেকৈ ওলাই আহিলে সোনাৰী সোনাপুৰ আমাৰ এফালে কনকলতা এফালে সোনাৰী এসটিসি যাব পাৰি তো এনেকৈ মই দোকানলৈ আহিলোঁ দোকানত গৈ থাকোঁতে মনত পৰিল যে মোৰ কিবা এটা বস্তু ল'বলগীয়া আছিল চ' মই সোমালোঁ সোনাৰী কিৰণমৰী ষ্টেচনাৰী দোকান য'ত অনাৰ হৈছে বিলটুদা আৰু মই গাড়ীৰ কিছুমান সৰু সুৰা বস্তু ইয়াৰ পৰাই লগাওঁ এইবিলাক দেখিছে সৰু সুৰা গাড়ীত বস্তু দেখিছে বিলটুদা বিলটুদাই মোৰ সুন্দৰকৈ গাড়ীত এটা বুদ্ধদেৱৰ মূৰ্তি লগাই দিছে ধুনীয়াছে লগাই দিছে তেওঁ ইয়াতে লগাওঁ আপোনালোকে ষ্টেচনাৰী সকলোবিলাক বস্তু এভেইলেবল পাব তাৰপিছত লগাই পিনে মই আহিলোঁ দোকান দোকানত এটি সৰু পূজা আয়োজন কৰিছিল মোৰ বন্ধু বিতুৰ ৱাইফে পম পাই ভণ্টি ত' তাত অলপ পূজা চূজা কৰি খিচিৰি খাবলৈ দিলে সেই খিচিৰি অলপ খালোঁ খিচিৰি খাই পিনে এজনী ভণ্টি পম্পা ত' এনেকৈ পম্পাহঁতৰ ঘৰত খিচিৰি চিচিৰি খাই আমি বিতু আৰু মই যাত্ৰা কৰিলোঁ মৰিয়নীলৈ বুলি মৰিয়নীলৈ গৈছিলোঁ এটা বিশেষ কামত আমাৰ ব্যৱসায় বিশেষ কামত আৰু গৈ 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 আমি নিমনাগড় পালোঁ নিমনাগড়ৰ পৰাই আমি নিমনাগড়ত তেল ভৰালোঁ নিমনাগড়ত এয়া গাড়ীত তেল ভৰাটো জৰুৰী নহয় জানো যিহেতু মানুহে যেনেকৈ পানী খাব লাগে গাড়ীটো তেনেকৈ পানী খুৱাব লাগে চ' গাড়ীত মই এনেকৈ সৰু সুৰা কিছুমান বস্তু লগাই ভাল পাওঁ মহাদেৱক ৰাখিছোঁ লগত হনুমানজীকো লগত ৰাখিছোঁ এনেকৈ ভগৱানক লগত ৰাখি আগবাঢ়ি গৈ আছোঁ আৰু কি হয় নাজানো চ' এনেকৈ গৈ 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 আমি মৰিয়নি পাবলৈ হৈছেগৈ আৰু এনেকৈ যাওঁতে আমি ৰাস্তাত যাওঁতে চুকাফা পাই যায় চৰাইদেউ চুকাফা এনেকৈ গৈ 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 আমি মৰিয়নি পালোঁ মৰিয়নি পাই পিনে ভিডিঅ' বনাবলৈ নহ'লে অকণমান দেৰি হৈ গ'ল কিবা কামত আমি লোকেশ্যন বিচাৰি ফুৰিছিলোঁ তো লোকেশ্যন বিচাৰি ফুৰোঁতে দাদা এজনে এনেকৈ হেল্প কৰিছিলে তাই লোকেল মানুহ বহুত লোকেল মানুহে এনেকৈ সহায় কৰিব নিবিচাৰে বহুত মানুহে কিন্তু আমাক তেখেতে সহায় কৰিলে তাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু সুন্দৰভাৱে আমাক জেগাডোখৰ বজাই দিয়াৰ কাৰণে কিন্তু আমি যিটো কামত গৈছিলোঁ আমাৰ কামটো নহ'ল চ' সেইবাবে আমি মন চন বেয়া কৰি পুনৰবাৰ আমি ঘূৰি আহিবলগীয়া হ'ল তো একো নাই আকৌ নেক্সট হ'ব কামটো আকৌ যাব লাগিব এদিন এনেকৈ আমি সন্ধিয়া 7টামান বজাত ঘৰলৈ বুলি ঘূৰি আহিলোঁ আৰু কাম নহ'লে এয়াই দেখিছে আৰু ত' এনেকৈ মই ভাবিছোঁ নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ দিনটোত কি কি কৰি যাওঁ কি কি নকৰোঁ এনেকৈ ভিডিঅ' আপোনালোকৰ মাজলৈ দি যাবলৈ চেষ্টা কৰিম আৰু আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টি ছাপৰ্ট কৰিব আৰু সকলোৱে যাতে মোৰ ভিডিঅ' ইউটিউব চেনেলটি মোৰ ইউটিউব চেনেলটি আপোনালোকে যাতে লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু শ্বেয়াৰ কৰিবলৈ যাতে নাপাহৰে গতিকে নেক্সট পুনৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিবলৈ সাজু হৈ এনেকৈ ৰেডি কৰিম আৰু আপোনালোকৰ মাজলৈ এটি ভিডিঅ' লৈ আহিম গতিকে আশা কৰোঁ আপোনালোকে সদায় এনেদৰে ছাপোৰ্ট কৰি দিব থেংক ইউ